নমস্কাৰ বন্ধুসকল, আহকচোন আজি আমি জিকাৰ বাকলিৰ এটি ধুনীয়া সোৱাদ লগা ৰেচিপি চাই লওঁ। আহক। জিকাৰ বাকলিৰ এই চাটনিটো বনাবৰ বাবে আমাক জিকা লাগিব দুটা। মই দুটাতকৈ অকণমান বেছিকৈ লৈছোঁ। জিকাকেইটা কোমলীয়া হ'লে ভাল, অকণমান কোমলীয়া চাই ল'ব আৰু ভালদৰে পানীৰে জিকাকেইটা ধুই ল'ব পৰিষ্কাৰকৈ। তাৰ পাছত আমি জিকাৰ এই শিৰাবোৰ লাহে লাহে গুচাই ল'ম পাতল পাতলকৈ। এনেদৰে এই জোং থকা শিৰাবোৰ আমি গুচাই ল'ম কটাৰীৰে। তাৰ পাছত আমি ধুনীয়াকৈ বাকলিবোৰ এৰুৱাই ল'ম, অকণমান ডাঠকৈ এৰুৱাই ল'ম। চাই লওক। এনেদৰে আমি জিকাৰ বাকলিবোৰ অকণমান ডাঠকৈ এৰুৱাই ল'ম। এইটো বৰ সুন্দৰ ৰেচিপি, খাই ভাল লাগে, বনাবলৈও বেছি সময় নালাগে। এই জিকাৰ বাকলিখিনি আমি এতিয়া অকণমান সৰু সৰু টুকুৰা কৰি কাটি ল'ম আৰু অকণমান মছলা আমি ল'ব লাগিব। এয়া দেখিছে, এয়া আমি সৰু সৰুকৈ কাটি লৈছোঁ জিকাৰ বাকলিখিনি। আৰু মছলাত আমি লৈছোঁ পিঁয়াজ, জলকীয়া, নহৰু, আদা আৰু নৰসিংহ পাত বা ধনিয়া পাত। এটা চচপেনত আমি পানী গৰম হ'বলৈ দিছোঁ আৰু তাত আধা চামুচ নিমখ দিছোঁ। দি আমি জিকাৰ বাকলিখিনি এতিয়া উতলিবলৈ দিছোঁ। 10-12 মিনিটমান আমি এনেদৰে বাকলিখিনি উতলিব দিম। দহ মিনিটমান পাছতে আমি এখন হেতাৰে চাই ল'ম ভালদৰে। বাকলিখিনি কিছু কোমলীয়া হৈছে, সিজা যেন লাগিছে। গতিকে আমি এতিয়া জুই বন্ধ কৰি দিম আৰু এখন চালনীত বাকলিখিনি টুকি ল'ম। সেয়া আমি বাকলিখিনি এখন চালনীত টুকি লৈছোঁ, পানীখিনি যাবলৈ দিছোঁ। এতিয়া আমি গেছত এখন কেৰাহী দিম, তাত 2 চামুচ দিম মিঠাতেল আৰু কাটি থোৱা পিঁয়াজখিনি দি দিম। ভালদৰে লৰাই থাকিম। ইয়াত আমি গেছৰ জুই মিডিয়ামতে ৰাখিব লাগিব। শুকান জলকীয়া দিব পাৰোঁ, 1 বা 2টা। তাৰ পাছত আমি নহৰু দিব পাৰোঁ 8-10 ফুটামান। ভালদৰে অকণমান ৰংচোৱা হোৱালৈ ভাজি থাকক। যেতিয়া অকণমান ৰংচোৱা হ'ব, আমি জিকাৰ বাকলিখিনি ইয়াত দি দিম। তাৰ পাছত ভালদৰে হেতাৰে লৰাই দিম। এইখিনি আমি 5-6 মিনিটমান মিডিয়াম ফ্লেমত ভাজি থাকিব লাগিব। অকণমান ৰংচোৱা যেন হ'লে আমি
জুই নুমাই দিম। নিমখ অকণমান দিব পাৰে, আপোনাৰ সোৱাদ অনুযায়ী নিমখ দিব। মই ইয়াত আধা চামুচ ব্যৱহাৰ কৰিছোঁ। এতিয়া অকণমান ৰংচোৱা হোৱালৈকে ভাজি থাকক কম জুইত। পাঁচ 6 মিনিটমান পাছত আমি জুই বন্ধ কৰি দিম আৰু এইখিনি এটা বাটিত লৈ কিছু সময় ঠাণ্ডা হ'বলৈ দিম। এয়া আমি এইখিনি বাটিত উলিয়াই লৈছোঁ। ঠাণ্ডা হোৱাৰ পাছত এতিয়া আমি এইখিনি এটা মিক্সাৰ জাৰত ভৰাই ল'ম। ইয়াতে আমি দিম আদাৰ টুকুৰা, 5-6 টুকুৰামান সৰু সৰুকৈ কুটি থোৱা আদা। তাৰপাছত আমি জলকীয়া দিব পাৰোঁ, এটা দুটা যি খায় আপুনি। তাৰপাছত আমি ইয়াত নৰসিংহ পাত দিব পাৰোঁ। নৰসিংহ পাত নহ'লে আমি ধনিয়া পাত ব্যৱহাৰ কৰিব পাৰিম। তাৰপাছত আমি ইয়াত দিম চেপি থোৱা নেমু টেঙাৰ ৰস 1 চামুচ। এতিয়া এইখিনি আমি ভালদৰে গ্ৰাইণ্ড হ'বলৈ দিম। 3-4 বাৰমান ভালদৰে গ্ৰাইণ্ড কৰি ল'ম মিক্সিত। ভালকৈ পিহা নগ'লে অকণমান পানী দি ল'ব পাৰে। অকণমান পানী দি গ্ৰাইণ্ড কৰিব, মিহি হৈ যাব। এতিয়া এইখিনি আমি এটা বাটিত উলিয়াই ল'ম। আমাৰ ধুনীয়া সুন্দৰ সোৱাদযুক্ত জিকাৰ বাকলিৰ চাটনি ৰেডি হৈ গ'ল। এয়া আপুনি গৰম গৰম ভাতৰ লগত খাব পাৰিব। অকণমান মিঠাতেল দিব, 1 চামুচমান দি ভালদৰে মিহলাই লওক। জিকাৰ বাকলিৰ চাটনি বনাই খাই কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক। নতুন চেনেল, গতিকে অসমীয়া চেনেল, নতুন নতুন অসমীয়া ৰেচিপি ইয়াত পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ।